নমস্কার, এই মুহূর্তে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। আজি হৈছে 3 জুলাই। আজি অসমৰ লাখ লাখ দুখীয়াসকলৰ বাবে কেইখনমান চৰকাৰী আঁচনি লৈ দিবলৈ লৈছো ডাঙৰ খবৰ। তো যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব, কিয়নো এইটো ভিডিঅ'ৰ মাজত ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ পৰা আৰম্ভ কৰি আত্মসহায়ক গোটৰ মহিলাসকলৰ 10,000 কৈ টকা প্ৰদানক লৈ কেইখনমান নতুন খবৰ আপোনালোকক প্ৰদান কৰিম। তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব, আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে বিস্তাৰিত জানি লওক। তো আজি প্ৰথমটো খবৰ হ'ল ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিলৈ। তো ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিত কোনবোৰ মানুহে আবেদন কৰিব পাৰিব আৰু কি কি যোগ্যতাৰ প্ৰয়োজন হ'ব, কি কি প্ৰমাণ পত্ৰৰ প্ৰয়োজন হ'ব আৰু ক'ত গৈ আবেদন কৰিব লাগিব, যদি বিস্তাৰিত জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব। তো আঁচনিখনৰ বিষয়ে ইয়াতে কি কোৱা হৈছে আপোনালোকক প্ৰথমে শুনাই দিছোঁ। তো ইয়াতে লিখা আছে, অসম চৰকাৰে আমন্ত্ৰণ জনাইছে ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ আবেদন। তাৰপিছত আৰু কোৱা হৈছে, এই আঁচনিৰ অধীনত ৰাজ্য চৰকাৰে তাৎক্ষণিক পৰিয়ালৰ সাহায্য হিচাপে 25,000 কৈ টকা এককালীন নিষ্পত্তি ধন আগবঢ়ায়। 45 বছৰৰ তলৰ সকলো মহিলাই যিসকলে নিজৰ স্বামীক হেৰুৱাইছে তেওঁলোকে এই এককালীন ধনৰ সুবিধা পাব। তাৰপিছত কোৱা হৈছে, ৰাজ্য চৰকাৰে ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ বাবে 250 টকাকৈ প্ৰতিমাহে মহিলাসকলৰ বেংক একাউণ্টত সোমাই দিয়ে। তো ইয়াতে কোৱা অনুযায়ী, যিসকল মহিলাৰ 45 বছৰ বয়সৰ ভিতৰত স্বামীৰ মৃত্যু হৈছে সেইসকল মহিলাই ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ বাবে কৰিব পাৰিব আবেদন। তো এইখন আঁচনিত আবেদন কৰাৰ পিছত পোনপটীয়াকৈ বেংক একাউণ্টত এককালীনভাৱে 25,000 কৈ টকাৰ সাহাৰ্য প্ৰদান কৰিব চৰকাৰে। লগতে ইয়াৰ উপৰিও 250 টকাকৈ প্ৰতিমাহে পেঞ্চন প্ৰদান কৰিব ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তে। এতিয়া যিসকল মহিলাৰ নাম ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিত আগৰ পৰাই অন্তৰ্ভুক্ত হৈ আছিল, সেইসকল মহিলাক অসম চৰকাৰে প্ৰদান কৰি আছে অৰুণোদয় আঁচনি। প্ৰতিমাহে 250 টকাৰ পৰিৱৰ্তে 1,250 টকাকৈ বেংক একাউণ্টত লাভ কৰে। তো আপোনালোকৰ যদি 45 বছৰ নোহোৱাতে নিজৰ স্বামী হেৰুৱাইছে বা নিজৰ স্বামীৰ মৃত্যু হৈছে সেই ক্ষেত্ৰত এইখন আঁচনিত আবেদন কৰি 25,000 কৈ টকাৰ এককালীন সাহাৰ্য লাভ কৰিব পাৰে চৰকাৰৰ ফালৰ পৰা। তো আঁচনিখনত যদি আবেদন কৰিব বিচাৰে তেন্তে কি কি যোগ্যতাৰ প্ৰয়োজন হ'ব, যোগ্যতাৰ বিষয়ে এতিয়া আপোনালোকক জনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব। তো যোগ্যতাৰ ভিতৰত 1 নম্বৰতে কোৱা হৈছে, আবেদনকাৰীৰ স্বামীৰ মৃত্যুবৰণ হ'ব লাগিব। যিসকল মহিলাৰ স্বামীৰ মৃত্যু হৈছে সেইসকল মহিলাই এইখন আঁচনিত কৰিব পাৰিব আবেদন। লগতে আৰু কোৱা হৈছে, 45 বছৰৰ ওপৰত বয়স হ'ব লাগিব। 45 বছৰ বয়সৰ ভিতৰত যদি আপোনাৰ স্বামীৰ মৃত্যু হৈছে তেন্তে এইখন আঁচনিত কৰিব পাৰিব আবেদন। লগতে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব যদিহে এইখন আঁচনিত আবেদন কৰিব বিচাৰে। তো আবেদনৰ সময়ত কি কি প্ৰমাণ পত্ৰৰ প্ৰয়োজন হ'ব সেয়াও আপোনালোকক জনাই দিছোঁ। প্ৰথমে কোৱা হৈছে আধাৰ কাৰ্ড, তাৰপিছত কোৱা হৈছে পৰিচয় পত্ৰ, ৰেচন কাৰ্ড, বয়সৰ প্ৰমাণ পত্ৰ, গৃহ নিৰ্মাণৰ প্ৰমাণ পত্ৰৰ লগতে স্বামীৰ মৃত্যুৰ প্ৰমাণ পত্ৰৰ প্ৰয়োজন হ'ব যদিহে ইন্দ্ৰামিৰী সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিত আপোনালোকে আবেদন কৰিব বিচাৰে। তো যিসকল মহিলাই ভিডিঅ'টো চাই আছে, এইখন আঁচনিত আবেদন কৰি 25,000 কৈ টকাৰ এককালীন সাহাৰ্য যদি বেংক একাউণ্টত পাব বিচাৰে তেন্তে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিলে ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক আবেদন প্ৰচেছ সম্পৰ্কে জনাবলৈ চেষ্টা কৰিম। তেতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো আজিৰ দ্বিতীয়টো খবৰ হ'ল প্ৰধানমন্ত্ৰী জন ধন আঁচনিলৈ। তো প্ৰধানমন্ত্ৰী জন ধন আঁচনিত কোনবোৰ মানুহে আবেদন কৰিব পাৰিব, আবেদন কৰাৰ পিছত কি লাভ হ'ব, আবেদন কৰাৰ সময়ত কি কি প্ৰমাণ পত্ৰৰ প্ৰয়োজন হ'ব, ক'ত গৈ আবেদন কৰিব লাগিব সবিশেষ জানিব বিচাৰিলে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব। তো প্ৰথমে আপোনালোকক জনাইছোঁ আঁচনিখনৰ বিষয়ে ইয়াতে কি কোৱা হৈছে। তো আঁচনিখনৰ বিষয়ে ইয়াতে কোৱা হৈছে, ভাৰত চৰকাৰে দৰিদ্ৰ পৰিয়ালৰ বাবে প্ৰধানমন্ত্ৰী জন ধন যোজনা আঁচনি আৰম্ভ কৰিছে।
এই আসনির জড়িয়ে দরিদ্র পরিয়ালক আর্থিক সাহায্য প্রদান করা হয়। প্রধানমন্ত্রী জনধন দেশের প্রধানমন্ত্রী দ্বারা আরম্ভ করা হয়েছে। এই আসনি 2014 চনের 15 আগস্টরপা আরম্ভ হয়েছে, কিন্তু 2024 চনের 28 আগস্টরপা সমগ্র দেশতে এই আসনি রূপায়ণ করা হয়েছিল। এই আসনির অধীনত ব্যাঙ্ক সমূহে 7.5 কোটিতক অধিক একাউন্ট খোলার লক্ষ্য নির্ধারণ করেছে। তো ভারত সরকারে 2014 চনের 15 আগস্ট তারিখেরপা আরম্ভ করেছে প্রধানমন্ত্রী জনধন যোজনা। প্রধানমন্ত্রী জনধন যোজনার জড়িয়ে ভারতের দরিদ্র দুখিয়াসকলক প্রদান করিব আর্থিক সাহায্য। ইয়ার লগতে আরো আসনিখনের বিষয়ে যদি সবিশেষ জানিব বিচারে, অনুগ্রহ করে ভিডিওটি স্কিপ নকরি প্রথমপরা শেষল চাই থাকিব। তারপর আরো কোয়া হয়েছে প্রধানমন্ত্রী জনধন যোজনা 2024ত কেনেক একাউন্ট খুলিব পারিব আপনালকে। তো একাউন্ট খোলার বিষয়ে ইয়াতে কোয়া হয়েছে, দেশের যিকোনো নাগরিকে প্রধানমন্ত্রী জনধন যোজনাত একাউন্ট খুলিব পারিব। ইয়ার বাবে নাগরিকর বয়স 10 বছরের অধিক হব লাগে। ইয়ার বাবে আধার কার্ড, ভোটার আইডি কার্ড, ড্রাইভিং লাইসেন্স, এমজি এনরেগা কার্ড, পাসপোর্ট আর প্যান কার্ডের দরে নথিপত্র জড়িয়ে আপনার ওসর ব্যাঙ্কত একাউন্ট খুলিব পারিব জনধন যোজনার। লগতে আপনাদের যদি জনধন যোজনাত একাউন্ট খুলিব বিচারে, তেনে নিজের নিজের মোবাইলত pmjdy.gov.inর অফিসিয়াল ওয়েবসাইট ভিজিট করে সেইখান অফিসিয়াল ওয়েবসাইটেরপা এপ্লিকেশন ফর্ম ডাউনলোড করে সেই ফর্ম ফিল আপ করে আপনাদের নিজের নিজের ব্যাঙ্কত গিয়ে জমা দিলেই কিন্তু প্রধানমন্ত্রী জনধন যোজনার একাউন্ট খুলে যাব। তো এইখান একাউন্ট খোলার পিছত এইখান একাউন্টের জড়িয়েই কিন্তু 10,000 টাকার আর্থিক সাহায্য লাভ করব পারিব ভারত সরকারের ফালেরপা। তো যখন দুখিয়া মানুষে প্রধানমন্ত্রী জনধন যোজনাত একাউন্ট খুলি সরকারের ফালেরপা 10,000 টাকার আর্থিক সাহায্য লাভ করব বিচারে, সেই সকল মানুষে ভিডিওটি চাই আছে যদি নিশ্চয় ভিডিওটির কমেন্ট বক্সত কমেন্ট করে জানাই দিব, তেনে ইয়ার নেক্সট ভিডিওত আপনার আবেদন সম্পর্কে বিস্তারিত জানাই দিব চেষ্টা করি। এটা আপনার দিবলো আজি তৃতীয়টি খুবই গুরুত্বপূর্ণ খবর, অনুগ্রহ করে ভিডিওটি স্কিপ নকরি চাই থাকিব। তো আজি তৃতীয়টি খবর হল আত্মসহায়ক গোটর মহিলাসকলের। তো যখন আত্মসহায়ক গোটর মহিলাসকলে 10,000 টাকা পয়ার বাবে মুখ্যমন্ত্রী মহিলা উদ্যমিতা অভিযান আসনির ফর্ম ফিল আপ করে জমা করেছে, সেই সকল আত্মসহায়ক গোটর মহিলাসকলে নিজের নিজের ব্যাঙ্ক একাউন্টত 10,000 টাকা কেতিয়া লাভ করব এই বিষয়ে এটা আপনার শুনাই দিম, অনুগ্রহ করে ভিডিওটি স্কিপ নকরি চাই থাকিব। অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সারে কোয়া অনুযায়ী ইলেকশনের পিছতেই 10,000 টাকা আত্মসহায়ক গোটর মহিলাসকলের ব্যাঙ্ক একাউন্টত সুমাই দিব। ইতিমধ্যে কিন্তু ইলেকশনের কাম সম্পূর্ণ শেষ হয়ে গেছে, লগতে আত্মসহায়ক গোটর মহিলাসকলের ফর্ম ভেরিফিকেশনের কামও আরম্ভ হয়েছে। লাখ লাখ আত্মসহায়ক গোটর মহিলাসকলের মোবাইল নম্বরত আহি গেছে SMS। তো যখন আত্মসহায়ক গোটর মহিলাসকলে ফর্ম সঠিকভাবে পূরণ করে জমা দিছিল, সেই সকল আত্মসহায়ক গোটর মহিলাসকলের ব্যাঙ্ক একাউন্টত অতি শীঘ্রই সুমাব টাকা। এতালেকে কিন্তু সরকারে টাকা প্রদানের কোনো নির্দিষ্ট ডেট ঘোষণা করা নাই। তো আজি ইমানেই, ধন্যবাদ।